বন্ধুসকল, আমি আজি আনবক্সিং কৰিম ক্লাব ফিটৰ দৰকাৰ ব্লুটুথ হেডফোন। ব্লুটুথ হেডফোনৰ কি কি ভিতৰত আছে, চামি আছে পাৰফৰ্মেঞ্চিয়েল কুস্তি, আৰু কোন ভিতৰত আছে প্ৰথমটো খাফ, খাফৰ ভিতৰত আছে সেই হেৰিবিলাক, আৰু আপোনালোকে সেই চাব আহি গৈছে প্ৰথমটো হাৰ্ট মনিষ্টাৰ হেডফোন। আৰু হেডফোনটো ব্লুটুথ চিষ্টেম হয়, চাৰ্জিং কৰিব লাগে। আৰু ভিতৰত ওলাই আছে, ভিতৰত আহি আছে হেডফোন, এডাল হেডফোনৰ চাৰ্জাৰ হয়, চাৰ্জাৰ হয়, আৰু এইটো আহি আছে, সেই হৈছে মোৰ মেইন হেডফোন। অঁ, সেই হৈছে আমাৰ হেডফোন। চালে বন্ধুসকল, এই হৈছে আপুনি কিনিব পাৰে। থেংক ইউ, বাই বাই। আজিকালি আনবক্সিং।